হাই সংগী সকল, মোৰ চেনেললৈ আপোনালোকক মই বহুত দিনৰ মূৰত স্বাগতম জনাইছোঁ। মই আপোনালোকৰ আগত বহুদিন ভিডিঅ' দিয়া নাই, কিন্তু আপোনাৰ খবৰ সঁহাৰি পাই মোৰ মনটো আকৌ উৎফুল্লিত হৈছে। আপোনালোকক এটা ভিডিঅ' দিম বুলি আশা কৰিছোঁ। আপোনাৰ খবৰ মাজৰ পৰা এজনে যেতিয়া মোক কমেণ্ট কৰিছে, মই আগতে ভিডিঅ'ত কৈছিলোঁ যে 108 বিধ আমাৰ বহাগৰ বিহুত খোৱা শাকৰ নাম আপোনালোকক ক'ম, এবিধ এবিধ মানে উপকাৰিতাৰ বিষয়ে। গতিকে আজি আপোনালোকৰ আগত মই সেই ভিডিঅ'টো দিবলৈ লৈছোঁ। আপোনালোকে অনুগ্ৰহ কৰি আপোনালোকে চাওক আৰু ভিডিঅ'টো আপোনালোকে স্কিপ নকৰাকৈ চাব বুলি মই আশা ৰাখিলোঁ। আহকচোন, তেনেহ'লে দেৰি নকৰোঁ, ভিডিঅ'টো আৰম্ভ কৰোঁ। সংগীসকল, মই ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনাৰ হ'ব সমগ্ৰ দেশতে এতিয়া কৰোণাই যি আমাৰ আতংকৰ সৃষ্টি কৰিছে তাৰ বিষয়ে একাষাৰ ক'ব বিচাৰিছোঁ। যিহেতু ভিডিঅ'খিনি দিয়া মোৰ হোৱা নাই কৰোণাৰ আতংকৰ বাবেও, ময়ো সেই আতংকৰ ভিতৰতে মই পৰিয়ালটো ভুগিব লগা হৈছিল। কিন্তু সংগীসকল, ভয় খাব নালাগে বেছি, কিয়নো ময়ো সেই তাকত, কৰোণাৰ তাকত মই এই বনাঔষধিৰ পৰাই কিছুমান বহুত কিন্তু উপকাৰ পাইছোঁ। আৰু যিহেতুকে আমাৰ যিখিনি নিয়ম চৰকাৰে মানিবলৈ কৈছে, সেই নিয়মখিনি সমগ্ৰ মানি থাকিব আৰু গৰম পানী কুলকুলি কৰি থাকিব, ধুনীয়াকৈ আপোনালোকে যিখিনি গৰম জালুক চাহ খাব লাগে বা যেনেকৈ ঘৰুৱা ট্ৰিটমেণ্টখিনি ল'ব লাগে, পৰিষ্কাৰ পৰিচ্ছন্নতাত থাকিব লাগে। পৰিষ্কাৰ পৰিচ্ছন্নতাত থাকিলে সমগ্ৰ অসুখখিনিয়ে আচলতে নাইকিয়া হৈ যায়। গতিকে এতিয়া পানী লগা চৰ্দিৰ পৰাই এই অসুখটো আৰম্ভ হয় বুলি আমি মানে আমি আইডিয়া কৰিছোঁ, বা সমগ্ৰ দেশতে লক্ষণটোও তেনেকুৱা বুলি কৈছে। কিন্তু আমি যেতিয়া পৰিষ্কাৰত থাকিম তেতিয়া আমাৰ পানী চৰ্দি নালাগিবই, হাত ধূলি মাকতি নালাগিলে, বা আমি ইজনে সিজনৰ যেতিয়া গাত নুচুম তেতিয়া আমি সেই সমগ্ৰ বেমাৰটো বিয়পিব নোৱাৰে। গতিকে মই সেই সমগ্ৰ মোৰ পৰিয়ালটোক মই সেই তাকৰ পৰা মই মুক্ত কৰিব পাৰিলোঁ। আৰু আপোনালোকক সেইকাৰণে মই এই শাক চব্জিখিনি কথাও ক'বলৈ লৈ সেই বিষয়ে ক'বলৈ গৈছোঁ। সংগীসকল, আজি যিহেতু 108 বিধ শাক আছে, গতিকে মই কমানে কোৱাটো মোৰ ফালে মনত ৰখাটো সহজ নহয়। সেইবাবে মই আজি আপোনালোকৰ আগত ক'বৰ কাৰণে মই লিখি ৰাখিছোঁ, এবিধ এবিধকৈ মই আপোনালোকক গাই শুনাইছোঁ। আপোনালোকে চাব আৰু অনুগ্ৰহ কৰি স্কিপ নকৰিব, কিন্তু আপোনালোকে শুনিব আৰু ব্যৱহাৰ কৰিব বুলি মই আশা ৰাখিছোঁ। এতিয়া গতিকে 1 নম্বৰতে আছে আমাৰ মহানিম। মহানিমৰ পৰা আমাৰ মেলেৰিয়া ৰোগ ভাল হয়। সংগীসকল, 2 নম্বৰতে আছে বৰমানিমুনি, পেটৰ ঘাঁ শুকুৱায়। তাৰপিছতে 3 নম্বৰতে আছে থেকেৰা, পেটৰ বিষ কমায়। কিন্তু 4 নম্বৰতে তেজপাত, কেঁচা আৰু শুকান তেজপাতে সকলো প্ৰকাৰৰ আপোনাৰ হৃদৰোগ ভাল কৰে। সংগীসকল, মই এই ভিডিঅ'সমূহৰ আগতে কিছুমান দি থৈছোঁ। মই এতিয়া বাৰে বাৰে মানে কেইবিধো মই উপকাৰিতাৰ বিষয়ে দিয়া নাই, কিন্তু আপোনালোকে মোৰ আগৰ ভিডিঅ' চালে নিশ্চয় গম পাব। গতিকে মই এবিধ এবিধহে দিছোঁ, আপোনালোকে চাব। তাত নিদিয়া এবিধেই মই দিছোঁ আৰু তাত বাকীখিনি পাব। আপোনালোকক মই চাবলৈ অনুৰোধ কৰিলোঁ। 5 নম্বৰতে আছে পদিনা, পেট ঠাণ্ডা কৰে পদিনাই। 6 নম্বৰতে হালধি, তেজ পৰিষ্কাৰ কৰে, এলাৰ্জি নাশ কৰে। 7 নম্বৰতে আছে তুলসী, কাহৰ বাবে উপকাৰী, তাৰপিছতে নিমুনিয়াৰ জ্বৰৰ বাবে খোৱাৰ উপকাৰী। 8 নম্বৰতে আছে কোমোৰা, একাংগী ৰোগৰ বাবে খুবেই ভাল। কিন্তু 9 নম্বৰতে আছে বেঙেনা, ৰক্তহীনতা দূৰ কৰে বেঙেনাই। 10 নম্বৰতে আছে পালেং শাক, তেজৰ বাবে, তাৰপিছত বহুমূত্ৰী ৰোগৰ বাবে ভাল। 11 নম্বৰতে আছে মূলা, চকুৰ বাবে উপযোগী মূলা। 12 নম্বৰতে আছে পটল, এচিডিটিৰ বাবে ভাল। 13 নম্বৰতে আছে জলকীয়া, টনচিলৰ বাবে উপযোগী। 14 নম্বৰতে আছে ঔটেঙা, ঔটেঙাই অৰুচি দূৰ কৰে। 15 নম্বৰতে আছে কলডিল, তৰকাৰী খালে বা ভাজি খালে হিমগ্ল'বিন বাঢ়ে। কিন্তু 16 নম্বৰতে আছে নহৰু, দৃষ্টিশক্তি বঢ়ায়, হাই প্ৰেছাৰ, মহো সদি। কিন্তু মই আগতে দি থৈছোঁ ভিডিঅ'ত, আপোনালোকে চাব। 17 নম্বৰতে আছে আদা, সামান্য নিমখৰ লগত খালে শুকান কাহ ভাল হয়। 18 নম্বৰতে আছে চাঙৈ টেঙা, মই আগত ভিডিঅ'ত দিছোঁ, দুঃচিন্তা দূৰ কৰে। 19 নম্বৰতে আছে দুপৰ টেঙা, বৃক্ষৰ পাথৰ ভাঙি উলিয়াব পাৰে। 20 নম্বৰতে আছে দুৰুণবন, দুৰুণবনৰ আগপাঁচটা ফুল পাঁচটা পিহি পেলাই মাহেকীয়া হোৱাৰ সময়ত খালে, মাহেকীয়া হ'লে যদি আপোনাৰ পেটৰ বিষ হয় তেনেহ'লে সেই ৰোগ ভাল হয়। 21 নম্বৰতে আছে শেৱালি ফুল, কৃমি আৰু জ্বৰৰ বাবে উপকাৰী। 22 নম্বৰত আছে আপোনাৰ চজিনা, চজিনা খালে দাঁতৰ গুৰি ফুলা ৰোগ ভাল হয়। 23 নম্বৰতে আছে ভাতকেৰেলা, নাকৰ ভিতৰত হোৱা টিউমাৰ ভাল কৰে। কিন্তু 24 নম্বৰতে আছে সৰু মানিমুনি, ৰক্তহীনতা দূৰ কৰে। 25 নম্বৰতে আছে জিলমিল শাক, গা চলা ৰোগৰ বাবে খুবেই উপকাৰী। 26 নম্বৰত আছে নৰসিংহ, চকুত জাল পৰা ৰোগ ভাল হয়। 27 নম্বৰত আছে কাজি নেমু, বমিৰ বাবে উপকাৰী।
28 নম্বৰত আছে ভেদাইলতা নহৰুৰ লগত চাটনি খালে বাত বিষ ভাল হয় তৰকাৰী খালে গহনি ভাল হয় 29 নম্বৰত আছে উলকবি ভিটামিন কযুক্ত চকুৰ বাবে খুবেই উপযোগী 30 নম্বৰত আছে ৰঙালাও ৰঙালাওয়ে খুদান্ত ভালে ৰাখে 31 নম্বৰত আছে তিতা কেৰেলা ৰক্তহীনতা ৰোগ ভাল কৰে ৰস বিষৰ কাৰণে ভাল ডায়াবেটিক্সৰ কাৰণে খুব উপকাৰী কিন্তু মই দি থৈছো আগত ভিডিঅ 32 নম্বৰত আছে অমিতা পিত্ত ৰোগৰ বাবে ভাল তাৰপিছত খোজ ক্লিয়াৰ কৰে 33 নম্বৰত আছে খুতুৰা শাকে কেলছিয়াম বহায় দাঁতৰ বাবে উপযোগী 34 নম্বৰত আছে কুলা কচু গৰ্ভৱতী মাতৃয়ে খালে শিশুৰ বিকাশ বুদ্ধি দীপ্ত হয় 35 নম্বৰতে আছে উৰহি ধনুষ্টংকা ৰোগৰ বাবে খুবেই উপযোগী 36 নম্বৰত আছে জালুক টনছিলৰ বাবে উপযোগী 37 আছে জিকা বাত ৰক্ত ভাল কৰে 38 নম্বৰত আছে পনৌনুৱা শাক মই আগত দি থৈছোঁ পনৌনুৱা ঘিউত ভাজি খালে চকু ৰোগ নাইকিয়া হয় 39 নম্বৰত আছে বন্ধাকবি কেঁচুমূৰীয়া ৰোগৰ বাবে উপযোগী 40 নম্বৰত আছে ফুলকবি জ্বৰত খালে উপকাৰ হয় 41 নম্বৰত আছে সংগীসকল পিঁয়াজ হৃদ ৰোগৰ বাবে উপযোগী 42 আছে বামি শাক খুবেই উপকাৰী এটাহে মাত্ৰ কৈছোঁ স্মৰণ শক্তি বৃদ্ধি পায় 43 নম্বৰত আছে মৰিচা শাক গ্ৰহণী ৰোগৰ বাবে ভাল 44 নম্বৰত আছে ভটুৱা শাক মই দি থৈছোঁ কলগছীয়া ৰোগৰ বাবে উপযোগী 45 নম্বৰত আছে লাই শাক কৃমিৰ বাবে উপযোগী 46 নম্বৰত আছে পুৰৈ শাক কুকুৰিকণা ৰোগৰ বাবে উপযোগী 47 নম্বৰত আছে আদা মুখৰ দুৰ্গন্ধ নাইকিয়া কৰে আদাই 48 নম্বৰত আছে পচতীয়া শাক সকলো প্ৰকাৰ বিষ কিন্তু নাইকিয়া কৰে পচতীয়া শাকে 49ত আছে ধনিয়া ছালৰ ৰোগ ভাল কৰে 50ত আছে মান কচু পাত ঠাৰি আৰু কাণ্ড বিষ বমি নাইকিয়া কৰে 51 নম্বৰত আছে কৰ্দৈ তেজ পৰিষ্কাৰ কৰে জণ্ডিচ ভাল কৰে 52 নম্বৰত আছে চেংমৰা পশুটি ৰোগৰ বাবে ভাল 53 নম্বৰত আছে ধুন্দুলি বায়ু ৰোগ নাশ কৰে 54 নম্বৰত আছে কলমৌ শাক ধাতু দুৰ্বল ৰোগ ভাল কৰে 55 নম্বৰত আছে ছালগুম খহুলা ৰোগ ভাল কৰে কিন্তু 56 নম্বৰত আছে শুকুতা তিতা গহনি ৰোগ ভাল কৰে পেলু নাশ কৰে 57 নম্বৰত আছে মাটি গাদুৰি মূৰ কামোৰণি ৰোগ ভাল কৰে মই আগতে দি থৈছোঁ ভিডিঅ'ত মাটি গাদুৰিৰ বিষয়ে সকলোৱে চাব 58 নম্বৰত আছে চুকা শাক হৃদপিণ্ড ৰোগৰ বাবে উপযোগী 59 নম্বৰত আছে লাই জাবৰি এইটো মই ভিডিঅ' দিছোঁ হাই ফাই ৰোগৰ বাবে উপযোগী 60 নম্বৰত আছে সৰিয়হ শাক নখ চুকীয়া ৰোগীয়াৰ বাবে ভাল 61 নম্বৰত আছে কাজি নেমু বমি বন্ধ কৰে 62 নম্বৰত আছে গোল নেমু বুকুত কফ জমা হ'লে গোল নেমু পুৰি খালে কফ বাহিৰ কৰে মুখৰ ভিতৰত ঘাঁহ শুকুৱায় 63 নম্বৰত আছে মিঠি শাক জ্বৰ আৰু বসন্তৰ বাধক বেদনা দূৰ কৰে সংগীসকল 64 নম্বৰত আছে দহি কচু ফিটা পেলু নাশ কৰে 65 নম্বৰত আছে তিতাফুল হাও ফাও ভালে ৰাখে 66 নম্বৰত আছে চিৰতা তিতা জ্বৰ কৃমি নাশ কৰে 67 নম্বৰত আছে কচুঠো ৰক্তহীনতা দূৰ কৰে 68 নম্বৰত আছে ঢেকীয়া শাক মুখৰ ভিতৰত ঘাঁহ শুকুৱায় কিন্তু আমাৰ বহুতে নাজানে 69 নম্বৰত আছে চামা কচু ভৰি তলুৱা ধোৱা হাল চুকোৱা ভাল কৰে 70 নম্বৰত আছে শেৱালি ফুল জ্বৰ আৰু শিশুৰ কৃমি হ'লে কোমলীয়া পাত পানীত তিয়াই থৈ খোৱালে ভাল হয় 71 নম্বৰত আছে ভেকুৰী তিতা লেংকাহ ভাল কৰে আৰু কফ নাশ কৰে কিন্তু 72 নম্বৰত আছে সজিনাৰ ফুল কুষ্ঠ ৰোগৰ বাবে ভাল 73 নম্বৰত আছে কলমৌ ধাতু দুৰ্বলৰ বাবে ভাল মহিলাসকলৰ 74 নম্বৰ আছে বিলাহী পকা বিলাহী ৰস নিতৌ খালে ওজন কমে পুৰি খালে চকুৰ দৃষ্টিশক্তি বাঢ়ে কুকুৰিকণা নাশ হয় 75 নম্বৰত আছে কঁঠালৰ মুচি কঁঠালৰ পৰা কফ নাইকিয়া হয় আৰু গাত মাংস বৃদ্ধি হয় কিন্তু 76 নম্বৰত আছে আমকলি আমি বহাগৰ বিহুত দিওঁ সেইবাবে মই দিলোঁ আমকলি বুলি বায়ু ৰোগ নাইকিয়া কৰে 77 নম্বৰত আছে কলডিল খালে হিমগ্ল'বিন বাঢ়ে গহনি ৰোগ নাইকিয়া হয় 78 নম্বৰত আছে পচতীয়া
সঙ্গী সকল সকলো প্রকার বিষ ই নাইকিয়া করে। আমার গর্ভবতী মহিলা বা ডেলিভারি হওয়ার পিছত এই শাকটো খুবই প্রয়োজন। 79 নম্বর আছে তিয়ঁহ, পেট পরিষ্কার করে, হজমী শক্তি বড়ায়। 80 নম্বর আছে ভুল, প্রজনন শক্তি বৃদ্ধি করে। 81 নম্বর আছে মিঠা আলু, শুকানু গঠন হওয়াত সহায় করে। 82 নম্বর আছে বেতর গাজ, বেতর গাজ কৃমিনাশক, তারপর জুনি রোগর উপকারী। 83 নম্বর আছে করজা টেঙা, পেটর বিষ জ্বর ভাল করে। 84 নম্বর আছে সকলা টেঙা, পানি লাগিলে সৰু সৰুকৈ কাটি নিমখ জলকীয়া খানি খালে এদিনতে পানি লগা ভাল হয় আর ইনফ্লুয়েঞ্জার লগতে ভাল হয়। 86 নম্বর আছে জোড়া টেঙা, রস গ্রহণীর বাবে উপকারী। 87 নম্বর আছে পানি কচু, গরল রোগের বাবে খুবই ভাল। কিন্তু 88 নম্বর আছে তিতাফুল, যক্ষ্মা রোগের বাবে খুবই ভাল। সঙ্গী সকল, 89 নম্বর আছে ভাত কেরেলা, নাকর ভিতর হওয়া টিউমার ভাল করে। 90 নম্বর আছে আপনার বিট, ভিটামিন কযুক্ত, পেটর ঘাঁ শুকায়। 91 আছে কেতুরি, তিতানু বীজাণু দূর করে। তারপরে 92 আছে আপনার সেন্দুরিয়া কচু, ছালর রোগের মলমর কারণে ব্যবহার করা হয়। 93 আছে ভূত জলকীয়া, গা বিষ কমে কিন্তু স্মৃতি শক্তি বড়ায়। 94 আছে কেয়া বন, দাঁতর আলুর বাবে উপযোগী, যেহেতু বনো আমি বহাগ বিহুত খাও শাকর লগত। 96 আছে আপনার দুবরি বন, তেজ গ্রহণী রোগ ভাল করে। 97 আছে আপনার তগর ফুল, মন প্রফুল্লিত করে রাখে, তগর ফুলের বড়া বনায় খাবসুন খুবই ভাল লাগে খায়। 98 আছে সজিনা, আঁহজাতীয় খাদ্য, গা বিষ কমায়। আর তার বাদেও সঙ্গী সকল, মেলেরিয়া তারপরে এইবিলাক বেমারের কারণে যাক শাক পাচলি লাগে, তার ভিতরতে মরলিয়াও আছে, লেচেরা মাহ আছে, পিয়ালি পালেং আছে, মুয়া আলু আছে। আমি যেহেতু মুয়া আলু কিন্তু আমি বহাগ বিহুত লাগেই দেই, মুয়া আলু আমার খালে আমার সঙ্গী সকল, আমার আগতে আমার মাহতে দেউতাহতে কোয়া শুনো বা আমার এটা সকলে জানে মানুষ ভিতরতে যে মুয়া আলু খালে বোলে, মুয়া আলু যদি আমি বহাগ বিহুত নেখাও তেতিয়াহলে আমি বোলে পিছর জন্মত গাহরি পেটত জন্ম লো। গতি আমি মুয়া আলু খাব লাগে, আর তার সেটু খোৱাৰ আৰু এটা মূল কারণ হল মুয়া আলু খালে আমার হেৰি ওজন বাঢ়ে। কিন্তু গতি আপনাসবক এই ভিডিওখিনি আজি কলো, আপনাসবে চাব, আর যদি আপনাসবে ইয়ার ভিতর কিবা জানিবলগা থাকে তেনেহলে মোক কমেন্ট করে জানাব বলে মই আশা করলো। আর যদি আপনাসবে ভিডিওটি চাই ভাল পায় তেনেহলে আপনাসবর লগর সমনিয়াক লাইক করিব, শেয়ার করিব, কমেন্ট করিব মোলে। আর নেক্সট ভিডিও পাবর কারণে আপনাসবর কমেন্টত জানি মই ভিডিও দিবলে সাজু হম। তেনেহলে সঙ্গী সকল আজিলৈ আহো, বাই।